টাইৱানত টাইফুন গেমিৰ আঘাত। টাইফুন গেমিৰ ফলত প্ৰাণ গ'ল আঠজনৰ, আহত 866 গৰাকী। টাইৱানত টাইফুন গেমিয়ে ক্ৰমে তীব্ৰ ৰূপ ধাৰণ কৰিছে। সিঅ'চি পৰিসংখ্যা অনুসৰি টাইৱানৰ মাজেৰে টাইফুন পাৰ হৈ যোৱাৰ সময়ত এজন লোক সন্ধানহীন হোৱাৰ উপৰিও 866 জন আহত হোৱাৰ খবৰ পোৱা গৈছে। অৱশ্যে টাইফুনে ইতিমধ্যে টাইৱান এৰিছে আৰু ক্ৰান্তীয় ধুমুহালৈ অৱনমিত হৈছে, কিন্তু মধ্য আৰু দক্ষিণ টাইৱানত বৰষুণ অব্যাহত থাকিব পাৰে বুলি ফ'কাছ টাইৱানে জনাইছে। আনহাতে হতাহতসকলৰ ভিতৰত আছে এগৰাকী 64 বছৰীয়া মহিলা বাইকাৰ। কাও চিটঙত এডাল গছ উভালি তেওঁৰ ওপৰত পৰাৰ ফলত মৃত্যু হয়। উয়ালিয়ান কাউণ্টিত ছাদ ভাঙি পৰি এগৰাকী 44 বছৰীয়া মহিলা নিহত হয়। কাও চিঙুত ভূমিস্খলনৰ সময়ত এগৰাকী 78 বছৰীয়া বৃদ্ধৰ মৃত্যু। ইয়াৰ উপৰি ঘৰত মেৰামতিৰ কাম কৰি থকা অৱস্থাত এজন 65 বছৰীয়া ব্যক্তি মাটিত বাগৰি পৰে আৰু পিছত টাইৱানৰ এখন চিকিৎসালয়ত মৃত্যুবৰণ কৰে। এজন 75 বছৰীয়া স্কুটাৰ আৰোহীয়ে পৰি থকা এডাল গছত খুন্দা মৰাৰ ফলত মৃত্যু হয়। চিআই কাউণ্টিত আলিশান ফৰেষ্ট ৰেলৱেৰ এজন কৰ্মচাৰীক গাড়ীৰ ভিতৰত মৃত অৱস্থাত উদ্ধাৰ কৰা হয়। তদুপৰি টাইফুনত 866 জন লোক আহত হোৱা বুলিও জানিব পৰা গৈছে। ইয়াৰ ভিতৰত কাওচিনোত সৰ্বাধিক সংখ্যক 259 গৰাকী লোক, টাইনানত 125 গৰাকী, টাইচুঙত 120 গৰাকী লোক আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ পোৱা গৈছে। টাইফুনৰ ফলত স্থানচ্যুত হোৱা 1232 জন ব্যক্তিক ৰাখিবলৈ 279টা জৰুৰীকালীন শিবিৰ স্থাপন কৰা হৈছে। আনহাতে টাইফুনৰ সময়ত 9খন সাগৰীয় জাহাজে টাইৱানক সহায় কৰে। ইণ্টাৰনেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট।